से धमकी दे रहे हैं हेमंत बाबू टीवी चैनल के ऊपर। 2 दिन से धमकी दे रहे हैं, केजरीवाल आएगा मैं जेल में डाल दूंगा। মুহূৰ্তত আহি পৰিছে ৰাজ্যবাসীৰ বাবে কেইবাটাও বিগ ব্ৰেকিং নিউজ। বন্ধুসকল, আজি প্ৰথমটো খবৰ হৈছে আগন্তুক 5 দিনলৈ ৰাজ্যত প্ৰচণ্ড ধুমুহা বৰষুণৰ আগজাননী। আগন্তুক 5 দিনলৈ ৰাজ্যত প্ৰচণ্ড ধুমুহা বৰষুণৰ আগজাননী। বৰঝাৰ বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী। বুধবাৰলৈ গুৱাহাটী মহানগৰীত হ'ব প্ৰচণ্ড বৰষুণ। আগন্তুক 5 দিনলৈ ৰাজ্যত প্ৰচণ্ড ধুমুহা বৰষুণৰ আগজাননী। উত্তৰ পূৰ্বৰ আন ৰাজ্যতো হ'ব ধুমুহা বৰষুণ। দৰ্শকসকল, এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। আৰু কিমান মাধমাৰ সোধাব হাতী খোৱা জনতাক। সাধাৰণ জনতাৰ দুখ দুৰ্দশা লৈ কাণসাৰ নাই চৰকাৰৰ। কৰ্মচাৰীৰ দৰমহা বৃদ্ধি হ'লে টোলকৰ বৃদ্ধি হ'ব বুলি মন্তব্য বিজেপি মন্ত্ৰীৰ। শদিয়াৰ পৰা ধুবুৰীলৈ টোলকৰ বৃদ্ধিৰ বিৰুদ্ধে প্ৰতিবাদ। জনতাৰ মূৰত মাধমাৰ। সৰ্বসাধাৰণ হাতী খোৱা জনতাৰ মূৰত ৰামটাঙোন সোধাইছে বিজেপি চৰকাৰে। বিত্তীয় বৰ্ষৰ প্ৰথম দিনটোত জনতাক মাধমাৰ বিজেপি চৰকাৰৰ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই টেক্সৰ সন্তাস চলাইছে অসমত। হিমন্ত চৰকাৰক ধিক্কাৰ দল সংগঠনৰ। আজি ৰাজ্যত টেক্সৰ সন্তাস চলিছে। টেক্সৰ টকাৰে মধ্যবিত্ত শ্ৰেণীক হিতাধিকাৰী সৃষ্টি কৰি আকৌ ভোট কিনাৰ প্ৰয়াস কৰিছে। এইবাৰো বিত্তীয় বৰ্ষৰ প্ৰথম দিনটো টেক্সৰ উপহাৰ দিলে অসম চৰকাৰে। যোৱা বিত্তীয় বৰ্ষতো ঔষধৰ দাম বৃদ্ধিৰে ৰামটাঙোন সোধাইছিল। ইণ্টাৰনেশ্যনেল কোচ ৰাজবংশী এছ'চিয়েশ্যনৰ চৰকাৰক হুংকাৰ। অসম চৰকাৰ টেক্স সংগ্ৰহ কৰা এটা এজেঞ্চিহে। গাড়ী লৈ ওলোৱাৰ লগে লগে টোল টেক্স জৰিমনা। বাইক লৈ ওলাব নোৱাৰি, গাড়ী লৈ ওলাব নোৱাৰি। দৰ্শকসকল, এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। ধুমুহাৰ প্ৰলয়ংকাৰী ৰূপ। প্ৰবল ধুমুহাই প্ৰাণ ল'লে 21 জনকৈ লোকৰ। 60ৰো অধিক স্থানত সতৰ্কতা জাৰি। ধুমুহাৰ প্ৰলয়ংকাৰী ৰূপ। প্ৰবল ধুমুহাই প্ৰাণ ল'লে 21 জনকৈ লোকৰ। 60ৰো অধিক স্থানত সতৰ্কতামূলক এলাৰ্ট জাৰি। দক্ষিণ আমেৰিকাত সামুদ্ৰিক ধুমুহাৰ প্ৰলয়ংকাৰী ৰূপ। প্ৰবল ধুমুহাই প্ৰাণ ল'লে 21 জনকৈ লোকৰ। প্ৰতি ঘণ্টাত 160 কিলোমিটাৰ বেগত আহিছিল ধুমুহা। 60ৰো অধিক স্থানত সতৰ্কতামূলক এলাৰ্ট জাৰি। শনিবাৰে এক সূত্ৰই জনোৱা মতে দক্ষিণ মধ্য আৰু পূব আমেৰিকাৰ দক্ষিণ মধ্য আৰু পূব অঞ্চলত বিধ্বংসী বতাহ আৰু শক্তিশালী টৰ্নেডোৱে ক্ষতি কৰিছে। ধুমুহাৰ ফলত আটাইতকৈ বেছি ক্ষতিগ্ৰস্ত হোৱা ৰাজ্য টেনেচিৰ 7 জন লোকৰ মৃত্যু হোৱা বুলি নিশ্চিত কৰিছে। দক্ষিণৰ আৰ্কানসাছ, মিছিছিপি আৰু আলাবামা আৰু মিডৱেষ্টৰ ইণ্ডিয়ানা আৰু ইলিনয়ত 14 জন লোকৰ মৃত্যু খবৰ পোৱা গৈছে। ৰাজধানী লিটল ৰকত প্ৰায় 5 জন লোকৰ মৃত্যু হৈছিল। ইয়াৰ উপৰিও ব্যাপক ক্ষতিৰ কথা পোহৰলৈ আহিছে। কেইবাটাও ঘৰ ছিন্ন ভিন্ন, গাড়ী, বিদ্যুৎ পৰিবাহী তাঁৰ ভাঙি পেলোৱা আৰু গছবোৰ মাটিৰ পৰা ফালি পেলোৱা হৈছিল। ৰাষ্ট্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই আন কেইবাখনো ৰাজ্যৰ বাবেও টৰ্নেডোৰ সতৰ্কবাণী জাৰি কৰিছিল। আইঅ'ৱাৰ দৰে উত্তৰ দিশৰ পৰা দক্ষিণ মিছিছিপি ৰাজ্যলৈকে য'ত যোৱা সপ্তাহত হোৱা এটা টুইষ্টৰে 25 জন লোকৰ মৃত্যুৰ লগতে সা-সম্পত্তি ব্যাপক ক্ষতি সাধন কৰিছিল। এক ৱেবছাইটৰ মতে শনিবাৰে 6,10,000তকৈ অধিক ঘৰত বিদ্যুৎবিহীন হৈ পৰে। ধুমুহাই উত্তৰ-পূব দিশলৈ ট্ৰেক কৰাৰ লগে লগে শনিবাৰে বিয়লি সৰ্বাধিক সংখ্যক বিদ্যুৎ বিচ্ছিন্ন হৈছে অহাইঅ' আৰু পেনচিলভেনিয়া ৰাজ্যত। মধ্য আটলাণ্টিকা কেইবাখনো ৰাজ্যত তীব্ৰ বতাহৰ সতৰ্কবাণী দিয়া হৈছিল। ৰাষ্ট্ৰীয় বতৰ ব্যৱস্থাই সতৰ্ক কৰি দিছে যে আজিৰ এপ্লাইছন ওপৰৰ অহাইঅ' উপত্যকা আৰু মধ্য আটলাণ্টিকৰ বহু অংশত সৰ্বোচ্চ বতাহৰ ধুমুহাৰ ঘণ্টাত 60 মাইল কাষ চাপিব পাৰে। আমেৰিকাত বিশেষকৈ দেশৰ মাজমজিয়া আৰু দক্ষিণ অঞ্চলত টৰ্নেড। শুকুৰবাৰে ৰাষ্ট্ৰপতি বাইডেনে যোৱা সপ্তাহত হোৱা টৰ্নেডোৰ অন্যতম ক্ষতিগ্ৰস্ত অঞ্চল মিছিছিপিৰ চহৰ ৰলিং ফৰ্কত ভ্ৰমণ কৰে। দৰ্শকসকল, এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। জুনাইত পুৱাই প্ৰচণ্ড ধুমুহা, কেইবাটাও অঞ্চলত বিস্তৰ ক্ষতি সাধন। জুনাইত আজি পুৱাই অহা এজাক প্ৰচণ্ড ধুমুহা বৰষুণে বিস্তৰ ক্ষতি সাধন কৰিলে কেইবাটাও অঞ্চলত। এই বিধ্বংসী ধুমুহাত জুনাইৰ ৰটাৰকিষ্টিত 515 নং ৰাষ্ট্ৰীয় ঘাইপথত এটা প্ৰকাণ্ড গছৰ লগতে বিদ্যুৎ পৰিবাহী খুঁটা এটাও বাগৰি পৰিল। ইয়াৰ ফলত কেইবা ঘণ্টা ধৰি ৰাষ্ট্ৰীয় ঘাইপথত শ শ যান-বাহন আবদ্ধ হৈ পৰিছে আৰু লগতে বিদ্যুৎ ব্যাহত হৈছে।
ইয়াৰ উপৰিও এই ধুমুহাত কেইবাটাও পৰিয়ালৰ ঘৰ দুৱাৰ ভাঙি যোৱাৰ লগতে ঘৰৰ টিনপাত উৰুৱাই নিয়ে। দৰ্শকসকলে এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। অতিকৈ শোকাবহ যাত্ৰীবাহী বাছৰ ভয়ংকৰ দুৰ্ঘটনা। নিয়ন্ত্ৰণ হেৰুৱাই যাত্ৰীবাহী বাছ বাগৰি পৰিল দ খাৱৈত। ৩৫তকৈও অধিক আছিল যাত্ৰী। দেওবাৰে মুছৰি দেৰাডুন পথত সংঘটিত হয় এক শোকাবহ পথ দুৰ্ঘটনা। চলন্ত অৱস্থাত থাকোঁতেই এখন যাত্ৰীবাহী বাছ হঠাতে পৰি যায় দ খাৱৈত, য'ত আছিল প্ৰায় ৩৫তকৈও অধিক যাত্ৰী। আৰক্ষীৰ তথ্য অনুসৰি এই পৰ্যন্ত 2জন লোকৰ এই দুৰ্ঘটনাত মৃত্যু হোৱা খবৰ আহিছে। আৰক্ষী আৰু ITBPৰ জোৱানকে ধৰি স্থানীয় লোকে ব্যস্ত হৈ পৰিছে আহতসকলক খাৱৈৰ পৰা উলিয়াই অনাত। উল্লেখ্য যে গুৰুতৰভাৱে আহত হয় 3জন লোক, আনহাতে 19জন গুৰুতৰভাৱে আহত যাত্ৰীক দেৰাডুনলৈ প্ৰেৰণ কৰা হৈছে। এই পৰ্যন্ত লাভ কৰা তথ্য অনুসৰি মুছৰি দেৰাডুন ঘাইপথৰ চেৰগাদীৰ সমীপত মুছৰিৰ 5 কিলোমিটাৰ আঘাত সংঘটিত হয় এই বাছ দুৰ্ঘটনা। এই শোকাবহ দুৰ্ঘটনাৰ তথ্য পোৱাৰ লগে লগে আৰক্ষী প্ৰশাসনৰ দলটোৱে লগে লগে উদ্ধাৰ অভিযান আৰম্ভ কৰে। মুছৰিৰ পৰা দেৰাডুনলৈ উভতি আহি থকা অৱস্থাত বাছখন চেৰগাদীৰ সমীপত 100 মিটাৰ দ খাৱৈত বাগৰি পৰে। দৰ্শকসকলে এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। অসমলৈ আহি বিমান বন্দৰতে অসমৰ মুখ্যমন্ত্ৰীক প্ৰত্যুত্তৰ জনালে অৰবিন্দ কেজৰিৱালে। দিল্লীলৈ অহাৰ বাবে কিয় আহ্বান জনাইছে অসমৰ মুখ্যমন্ত্ৰীক। অসমলৈ আহি বিমান বন্দৰতে অসমৰ মুখ্যমন্ত্ৰীক প্ৰত্যুত্তৰ জনালে দিল্লী মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে। দিল্লীলৈ অহাৰ বাবে কিয় আহ্বান জনাইছে অসমৰ মুখ্যমন্ত্ৰীক। অসমলৈ আহি কেজৰিৱালে অসমৰ সংস্কৃতি শিকিবলৈ ক'লে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক। দিল্লীলৈ আমন্ত্ৰণ জনালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক। অসমৰ মানুহ অতিথিপৰায়ণ, গতিকে হিমন্ত বিশ্ব শৰ্মাই শিকা উচিত। অসমলৈ আহি বিমান বন্দৰতে অসমৰ মুখ্যমন্ত্ৰীক প্ৰত্যুত্তৰ জনালে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে। ভৰলুমুখৰ সোণাৰাম উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰৰ পৰা অসমবাসীক সম্বোধন আম আদমী পাৰ্টীৰ ৰাষ্ট্ৰীয় আহ্বায়ক তথা দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল আৰু পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত সিং মান। প্ৰথমবাৰৰ বাবে অসমত বিশাল জনসভাত অংশগ্ৰহণ কৰি অসমবাসীক সম্বোধন কৰিলে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল আৰু পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত সিং মান। হাজাৰ হাজাৰ লোকে অংশগ্ৰহণ কৰা বিশাল জনসভাক সম্বোধন কৰি অসমৰ ভিন্ন সমস্যা আৰু ইয়াৰ সমাধানৰ পথ সন্দৰ্ভত বক্তব্য দিল্লীৰ মুখ্যমন্ত্ৰী কেজৰিৱালৰ। বিমান বন্দৰত উপস্থিত হৈয়ে সংবাদ মাধ্যমক সম্বোধন কৰে মুখ্যমন্ত্ৰী দুয়োগৰাকীয়ে। সংবাদ মাধ্যম সম্বোধন কৰি কেজৰিৱালে কয় যে আজি মই আৰু ভগৱন্ত মান অসমলৈ আহিছোঁ। অসমত 52 বছৰ কংগ্ৰেছ, 10 বছৰ অসম গণ পৰিষদ আৰু 7 বছৰ বিজেপিয়ে ৰাজত্ব কৰিছে, কিন্তু উন্নতি একো নহ'ল। অসমৰ মানুহে সকলোকে সুযোগ দিছে, কিন্তু সুবিধা পোৱা প্ৰতিটো দলে অসমক বিশ্বাসঘাতকতা কৰিছে। এইবাৰ আপক দিয়ক, আপে সুযোগ পালে উন্নয়ন কৰে, য'ত সুবিধা পাইছে তাতে উন্নতি কৰিছে। অসমৰ মানুহ অতিথিপৰায়ণ, হিমন্ত বিশ্ব শৰ্মাৰ নিচিনা নহয়। দৰ্শকসকলে এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। গুৱাহাটীত আপৰ বিশাল জনসভা, অসমবাসীক সম্বোধন কৰিব দলটোৰ ৰাষ্ট্ৰীয় সমন্বয়ক অৰবিন্দ কেজৰিৱালে। বৰ্তমানৰ সময়ত দেশৰ ৰাজনৈতিক পৰিৱেশত আজি কেজৰিৱালৰ গুৱাহাটী ভ্ৰমণে বিশেষ তাৎপৰ্য বহন কৰিছে। আজি গুৱাহাটীত আপৰ বিশাল জনসভা অনুষ্ঠিত হ'ব। এই বিশাল জনসভালৈ মাজত মাথোন কেইটামান ঘণ্টাহে বাকী। এই সভালৈ দলটোৰ ৰাষ্ট্ৰীয় সমন্বয়ক তথা দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল আহিব। তেখেতৰ লগতে পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত সিং মানু অসমলৈ আহিব। এতিয়া দুয়োগৰাকী নেতাৰ আগমনক লৈ ব্যাপক তৎপৰতা আপ অসমৰ। ইতিমধ্যে ভৰলুমুখৰ সোণাৰাম খেলপথাৰত এক বিশাল পেণ্ডেলৰ নিৰ্মাণ কৰা হৈছে। এই সন্মিলনৰ বাবে দলটোৰ ৰাজ্যিক নেতৃত্বই সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰিছে।